Hey guys, yes, I'll come to put out here. Yeah, locally, Kakati like it. Locally, Kati style. They say locally, Kati like a bully. Hey, babu, locally, Kati like it. A tip of poti. Kanana lage. Mobile lage. A tip of poti. Mosari Kanemo he corne, tick corne. কম্বল খানো ঠিক করা নাই এই গরমতো কম্বল উড়ি আমি খুব এইখন আমার বাবুর নতুন সাইকেল কেনেকুৱা লাগিছে আমার বাবাই নিজে নিজে উঠে সাইকেল খানত মামা ভরি দিয়াছুন পেডালত ভরি দিয়া গুড চলো চলো সাইকেল খান চলো মটর খাইছে বলে সি কিন্তু আলু খাইছে মটর খাব কি কইছে तो फ्रेंड्स गर्मी में अगर दही नहीं खाया तो क्या खाया तो आज हम खाने वाले हैं दही इसके साथ लिए पोहा मूली और गुड़ तो साथ खाएंगे ইয়াতে লৈছোঁ তিনিটা আলু আৰু চপ কৰি কাটিছোঁ কাটাৰত সৰু সৰু কৰি আৰু ইয়াতে মই দিছোঁ এতিয়া হালধি জিৰা পাউডাৰ আৰু গোটা জিৰা আৰু লগতে নিমখ আৰু বেচন নিমখটো আপোনালোকে সোৱাদ অনুসাৰে দিব যিখিনি খাব পাৰে সেয়ে আৰু এতিয়া এইটো মই মিক্সড কৰিম আৰু মই বনাবলৈ গৈ আছোঁ বৰা চ' দুপৰীয়াৰ সাজত ভাত খাবলৈ ভাতৰ লগত অকণমান বৰা খাব নাপালে বা পাপৰ খাব নাপালে ভাল নালাগে চ' সেইকাৰণে বনাই আছোঁ বৰা আৰু মই কেনেদৰে বনাইছোঁ সেইটোৱে আপোনালোকক শ্বেয়াৰ কৰিলোঁ আজি আৰু ইয়াতে মই পিঁয়াজ জলকীয়া একো নিদিওঁ কাৰণ আমাৰ বাবুও খাব পাৰিব চ' সেইকাৰণে তো মই এনেদৰে বৰা বনাওঁ আৰু কেতিয়াবা যদি খালী আমি অকল ডাঙৰ মানুহবিলাকে খাওঁ তেতিয়াহ'লে ইয়াতে মই পিঁয়াজ দিওঁ লগতে আৰু কেঁচা জলকীয়া দিওঁ সেনেকৈ কৰি কাটি কাটি আমি বৰা বনাওঁ আৰু এয়া আমাৰ বৰা ভাজি আছোঁ এতিয়া আৰু কম তেলত ভাজি আছোঁ বেছিকৈ তেলত নাভাজোঁ মই এনেও একো বস্তু মই বেছি তেলত নাভাজোঁ আছোঁ কম তেলত মই ভাজি যে এনেদৰে বৰা বনাম এয়া আমার বড়া রেডি হাই ফ্রেন্ডস এতিয়া ভাত খাবলৈ ওলাইছোঁ আৰু ভাতত আছে আমাৰ ৰঙালাও আলুৰ লাবৰাৰ লগতে বৰা লৈছোঁ আৰু দাইল চ' এতিয়া মই খাওঁ আপোনালোকে চাই যাওক আৰু এনজয় কৰি যাওক মই খাই পিনে এনজয় কৰোঁ Time is barely on our side. I don't wanna
storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. So guys, as a video to ekhini ase laro apnaloke video to sai kene ko pale jodi bhal paisu tente please comment kori dibo eta like kori dibo ako june aji channel tu notun ko aise please subscribe eta kori dibo sada thoka bell icon to all kori dibo tente aje karone bye.